उसको था কবা নাকি বিশাল কিবা কবা নাকি বিশাল বিশাল কি কবা কিবা কবা নাকি বিশাল বিশাল আমি দেখাইছো ডিব্রুগড় অদর থানাত বিশাল কবা নাকি আৰু কি দিমান যেতো আহিছে আৰু ফাইল দিনৰ বাবে আৰু কি দিমান আছে যেতো সেনিয়ৰ নিদেশ নাই আমি দেখাইছো ডিব্ৰুগড় অদৰ থানাত আমি দেখাইছো ডিব্ৰুগড় অদৰ থানাত এই মুহূৰ্তত পুনৰবাৰ জিম্মালৈ আনিছে এই মুহূৰ্তত আমি কবা নাকি বিশাল কিবা কবা নাকি বিশাল বিশাল কি কবা কিবা কবা নাকি বিশাল বিশাল আমি দেখাইছো ডিব্ৰুগড় অদৰ থানাত বিশাল কবা নাকি আৰক্ষী যিমান যিহেতু আহিছে আৰু ফাইল দিনৰ বাবে আৰক্ষী যিমান আছে যিহেতু নিৰ্দেশ নিদেশ নাই আমি দেখাইছো ডিব্ৰুগড় অদৰ থানাত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।